নমস্কাৰ সকলোকে, কি খবৰ সকলোৰে? আশা কৰোঁ আপোনালোক ভালে আছে, ময়ো ভালে আছোঁ। আৰু স্বাগতম জনাইছোঁ দীপাজ কিটচেন আৰু ব্লগৰ আন এটি ভিডিঅ'লৈ। বলকচোন, আজি ভিডিঅ'টো আজি মই হঠাৎ বনাইছোঁ। মই জাষ্ট বিয়া এখন খাই আহিছোঁ। আজি হৈছে 27 নৱেম্বৰ আৰু মই জাষ্ট আহি পাইছোঁ মাত্ৰ। আৰু আহি পাই মই ভাবিলোঁ ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ। আৰু এয়া বিয়াৰ ড্ৰেছেৰেই মই ভিডিঅ'টো ষ্টাৰ্ট কৰিব গ'লোঁ। কিছুমান কথা আছিলে একচুৱেলি, যিখিনি কথা মই শ্বেয়াৰ কৰিম বুলি ভাবি আছিলোঁ, সেইখিনি কথা শ্বেয়াৰ কৰা হোৱা নাছিলে। কাৰণ এনেকুৱা এটা প্লেটফৰ্মত মই খুলিছোঁ যেতিয়া মোৰ কিছুমান মনৰ কথাও মই শ্বেয়াৰ কৰিব পাৰোঁ, আপোনালোকৰ মাজত শ্বেয়াৰ কৰিব পাৰোঁ। আৰু সেয়াই, সৰুৰ পৰা আমি দুজনী ভাই ভনী, চৰি, দুজনী বাই ভনী, আমি, মোৰ বা আৰু মই, আৰু দুজনী নিয়ে আমাক মায়ে, মাহঁতে মানে ভালকেই পঢ়াইছে, যে আমাক যে পঢ়িব এৰি দি কোনো কিবা কাম কৰিব দিছে আমাৰ তেনেকুৱা নহয়। মায়ে পঢ়াইছে, মায়ে হেজাৰ কষ্ট কৰিছে। এনেকুৱা এখনত টাউনত চলিবলৈ হ'লে, গুৱাহাটী মহানগৰ এখন টাউনত চলিবলৈ হ'লে মানুহে কিমান বেছি কষ্ট কৰিব লাগিব সেইটো নুবুজালেও হয়। সৰু সৰু বস্তু এটাৰ কাৰণেও ইয়াতে আমি কাৰো ওপৰত ডিপেণ্ড হ'ব নোৱাৰোঁ, আমি অকল নিজৰ ওপৰতে ডিপেণ্ড হৈ চলিব লাগিব। আজিকালি সকলো জেগাতেই বাৰু তেনেকুৱা, মই সেইটো নাই কোৱা, কিন্তু এনেকুৱা এখন ঠাইত চলিবলৈ কিমান বেছি প্ৰয়োজন হয়। আৰু দুজনী ছোৱালীকে সমানে যেতিয়া চাবলৈ হয়, সমানে যেতিয়া মাহঁতে কৰিছে, কিমান বেছি মাহঁতৰ কষ্টকৰ হ'ব লাগিব মাহঁতৰ সময়বিলাক। আৰু তেনেকৈ কৰি কৰিয়ে মাহঁতৰ যৌৱন গুচি গ'ল, মাৰ জীৱনটোতো আধা সময় আমাৰ লগত পাৰ কৰিয়ে গুচি গ'ল, হয় নহয় বাৰু? এতিয়া মই যৌৱন বুলি কোৱা কথাষাৰ কিছুমানৰ কাৰণে বেয়াও হ'ব পাৰে, মই সেইটো নাই বুজোৱা, কিন্তু মাৰ জীৱন গ'ল, মাৰ ডেকা সময়ছোৱাখিনি গ'ল, মই সেইটোহে বুজাইছোঁ। আৰু আমাৰ লগত লাগি থাকোঁতেই মাৰ গ'ল। মায়ে বাৰু কি পালে, মোৰ তেনেকুৱা লাগে, মায়ে কিবা পালেনে নিজৰ জীৱনত? মায়েতো একো নেপালে। আৰু আজিও যেতিয়া মায়ে ইমান বেছি কষ্টৰ মাজেৰে, মাৰ মুখত যেতিয়া মই হাঁহি নেদেখোঁ কেতিয়াবা, মোৰ সঁচাকৈ বহুত বেছি ভাল লাগে। কাৰণ মায়ে আমাৰ কাৰণে ইমানখিনি কৰিলে, ইমানখিনি মায়ে চেক্ৰিফাইচ কৰিলে নিজৰ জীৱনত, তাৰ পিছতো যেতিয়া মায়ে এনেকৈ এটা জীৱন, মই মাৰ কাৰণে কেতিয়াও কল্পনা নকৰোঁ। মাৰ মুখত মই সদায় হাঁহি বিচাৰোঁ, আৰু মা হাঁহি থাকিলেহে ময়ো হাঁহি থাকিব পাৰিম, ময়ো জীয়াই থাকিব পাৰিম। আৰু সেয়াই, কাৰণ মা এনেকুৱা এজনী, আমাৰ মা, মোৰ বিশেষকৈ মোৰ মা মোৰ কাৰণে বহুত বেছি স্পেচিয়েল। কাৰণ সকলোৰে মা সকলোৰে কাৰণে স্পেচিয়েল, মই সেইটো নাই কোৱা, কিন্তু মোৰ মা মোৰ কাৰণে বহুত বেছি স্পেচিয়েল। কাৰণ আজি যদি আমাৰ জীৱনত মা নাথাকিলহেঁতেন, আমি ইমানখিনি স্তৰ কেতিয়াও নাপালোহেঁতেন। আৰু তেনেকুৱা মাক মই কেতিয়াও কষ্ট দিব নোৱাৰোঁ, কোনো দিন নোৱাৰোঁ। কাৰণ বহুত বেছি মায়ে চেক্ৰিফাইচ কৰিছে জীৱনত, ক'ব নোৱাৰা চেক্ৰিফাইচ মায়ে কৰিছে। আজি মাৰ এনেকুৱা স্বাস্থ্য হৈছে, মাৰ বেমাৰ হৈছে, মাৰ সেই ডেকাকালত কৰি অহা প্ৰতিটো কষ্ট সেয়া মাৰ এতিয়া পাইছে, প্ৰতিটো কষ্ট মায়ে এতিয়া ভুগিছে। আজি জীৱনটোত মায়ে হেজাৰ কষ্ট পাইছে, মায়ে হেজাৰ কষ্ট সহিছে, মানুহৰ হেজাৰ কথা শুনিছে, কথা শুনিও আমাক মায়ে কিন্তু ইমানখিনি ডাঙৰ কৰিছে। মায়ে কেতিয়াও কাৰো ওপৰত ডিপেণ্ড নহয় আমাৰ দুজনী ছোৱালীক ডাঙৰ কৰিছে। আৰু এতিয়া আমাৰ কৰ্তব্য যে আমি মাক ভালদৰে চলোৱাটো, সুকলমে চলোৱাটো। আৰু মাৰ এনেকুৱা স্বাস্থ্যৰ দায়ী কোনোবা ক্ষেত্ৰত নহয় কোনোবা ক্ষেত্ৰত আমিয়েই, আমাৰ পৰিয়ালটোৱে, অইন কোনো নহয়। কাৰণ আমাৰ কাৰণে যদি মায়ে কষ্ট নকৰিলেহেঁতেন, আমাৰ কাৰণে যদি মায়ে ইমানভাৱে শাৰীৰিক পৰিশ্ৰম নকৰিলেহেঁতেন, আজি মাৰ স্বাস্থ্য এনেকুৱা কেতিয়াও নহ'লহেঁতেন। মা যদি কেৱল নিজৰ কাৰণে ধ্যান দিলেহেঁতেন, নিজৰ কাৰণে ভাবিলেহেঁতেন, নিজৰ দেহৰ অকল যতন ল'লেহেঁতেন, যিখিনি ঘটিছিলে অকল যদি নিজৰ নামত খৰচ কৰিলেহেঁতেন, তেতিয়াহ'লে আজি মাৰ ভালে থাকিলেহেঁতেন। কিন্তু মাইটো তেনেকুৱা নকৰিলে, যিমানখিনি ঘটিছিলে দুজনী ছোৱালীকেই দিছে, দুজনী ছোৱালীৰ নামতেই খৰচ কৰিছে। মায়ে আমাৰ কাৰণেই সকলো কৰিছে, নিজৰ পৰিয়ালটোৰ কাৰণেই সকলো কৰিছে। আৰু ইমানখিনি পৰিশ্ৰম কৰাৰ পিছত, মানুহৰ এটা বয়সৰ পিছত মানুহৰ শৰীৰটো এনেও অৱসৰ হৈ পৰে। আৰু সেইকাৰণে কৈছোঁ যে কোনোবা নহয় কোনোবা ক্ষেত্ৰত মাৰ এই শাৰীৰিক অসুস্থতাৰ বাবে দায়ী আমি আৰু আমাৰ পৰিয়ালটোৱে। কাৰণ আমাৰ বাবে ইমানখিনি কৰি কৰিয়েই মাৰ আজি শাৰীৰিক অসুস্থতা হ'ল। আৰু মানুহৰ জীৱনবোৰ কেনেকুৱা, ইমানখিনি কৰিও মায়েনো কি পালে, মোৰ তেনেকুৱা লাগে কেতিয়াবা, মায়েনো কি পালে? মাৰ জীৱনত সেই একেই কষ্ট, সিমানখিনি
এতিয়া আমাৰ দায়িত্ব আমি সেই কষ্টবোৰ নাইকিয়া কৰা। এতিয়া আমাৰ দায়িত্ব মাক মানসিক শান্তি দিয়া। আমি যেনেকৈয়ে নচলি কিয় আমাৰ মূৰত যিমান মানসিক অশান্তি নপৰক কিয়, কিন্তু আমাৰ দায়িত্ব যে আমি মাক মানসিক শান্তি দিয়া এতিয়া। আৰু মাৰ মানসিক শান্তি আমাৰ ওপৰতে নিৰ্ভৰ কৰে। আমি যেতিয়া শান্তিত থাকিম তেতিয়াহে মাৰ মানসিক শান্তি থাকিব। কাৰণ মাৰ মানসিক শান্তি সদায় মাকবিলাকৰ মানসিক শান্তি সদায় সন্তানৰ ওপৰতে নিৰ্ভৰ কৰে। আমি যেতিয়া অশান্তিত থাকিম তেতিয়া মাহঁতে অশান্তিত থাকিব। সেইকাৰণে মাৰ শান্তিটো আমাৰ বেছিকৈ জৰুৰী। কাৰণ মা আমি সৰুৰ পৰা দেখিছোঁ মা প্ৰতিটো ক্ষেত্ৰত কষ্ট পাইছে, মায়ে প্ৰতিটো ক্ষেত্ৰত কঠোৰ পৰিশ্ৰম কৰিছে। কথা শ্বেয়াৰ কৰিলোঁ, শ্বেয়াৰ কৰিবলৈ মন নাছিলে তথাপিও কৰিছোঁ কাৰণ মনত সুদুৱাই থাকে আৰু উল্লেখ কৰিব পাৰিলে ভাল লাগে, প্ৰকাশ কৰিব পাৰিলে ভাল লাগে। আৰু ভাবিছোঁ প্ৰকাশ কৰি নিজৰ মনটো শান্তি পাওঁ, নিজৰ যিখিনি অন্তৰত এটা কি কয়টো জ্বালা লাভা যিয়ে নকওক কিয় আপোনালোকে, সেইখিনি কমচে কম অকণমান হ'লেও শান্তি পাব ক'ৰবাত নহয় ক'ৰবাত। আৰু জীৱনত কষ্ট কৰিয়েই সকলো ডাঙৰ দিশ, আৰু কষ্ট থাকিলেহে জীৱন, কষ্ট নোহোৱাটো কেতিয়াও জীৱন নহয়। যাৰ কষ্ট আছে সেয়াহে জীৱনৰ মূল্য বুজি পায়, জীৱনটো কেনেকুৱা কষ্টহীন মানুহে বুজি নাপায়। যেনেকৈ থাকিবলৈ ঘৰ নোহোৱা মানুহেহে বুজি পায় ঘৰৰ মূল্য কিমান, তেনেকৈ কষ্ট থকা মানুহেহে বুজি পায় জীৱনৰ মূল্য কিমান। প্ৰতিটো ক্ষেত্ৰত যেতিয়া বাধা আহিব সেই বাধাবিলাক ভাঙি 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 সমস্যা সমাধান কৰাৰো যিটো মজা, সেইটো মজা কেৱল সমস্যা থকাখিনিহে বুজিব। সমস্যাহীন মানুহে সেই মজাখিনি কেতিয়াও বুজি নাপায়, কাৰণ সেইটো আৰামতে চলিছে সদায়, সেইটো জীৱনৰ সমস্যা বুজিয়ে নাপায়। কিন্তু সমস্যা ভাঙি সমাধান কৰাটো এটা আৰ্ট, মই ভাবোঁ এটা আৰ্ট। আৰু জীৱনত সমস্যা থাকিব লাগে, সমস্যা থাকিলেহে মানুহে বহুতখিনি কথা শিকিব পাৰে।